ফেসবুকত নিবিচাৰিব মোক কবি হনন্ত তাঁতী। ফেসবুকত নিবিচাৰিব মোক এনেকি নিবিচাৰিব মোক gmail.com-ত, য'ত কিছুদিন আগতে মই এটি অস্থায়ী ঠিকনা খুলি যোগাযোগৰ দুৱাৰ মুকলি কৰিছিলোঁ। ফেসবুকত নিবিচাৰিব মোক এনেকি নিবিচাৰিব মোক নিধি ভৱনৰ লেণ্ডলাইনত, মোক নিবিচাৰিব গণেশগুৰিৰ ফ্লাইঅভাৰৰ কাষত থকা দিছপুৰ ধাবাটো, য'ত মই মাজে সময়ে গৈ আহাৰ কৰোঁ সপৰিয়ালে। ফেসবুকত নিবিচাৰিব মোক, অথবা নিবিচাৰিব ডাউন টাউন বাছ ষ্টপত, য'ত মই মাজে মাজে তাৰ পৰা যাত্ৰা কৰোঁ অনিৰ্ধাৰিত দূৰত্বলৈ, য'ত মই থিয় হৈ চাই থাকোঁ মানুহৰ শোভাযাত্ৰা জীৱন যাপনৰ বাবে। মোক নিবিচাৰিব সুখত বন্দী হৈ থকা সুখৰ ভিতৰতো, ফেসবুকত নিবিচাৰিব মোক। বিচাৰিব পাৰে মাথো দিল্লীৰ মালভিয়া নগৰত, য'ত মই সলাইছোঁ মোৰ দুখৰ উশাহ অহোৰাত্ৰ, য'ত মই মৃত্যুৰ সতে যুঁজিছোঁ নিতৌ নিজৰ ঠিকনালৈ উভতি আহিবলৈ।